টো শেষ হল আৰু এতিয়া চাও কোন ইউটিউবাৰে কি কয়। আছে অসমৰ সকলোতকৈ জনপ্ৰিয় চেনেল আনিছিলো, বহুত বেছি ভাল লাগিছিলে, খুব গঠনমূলক কথা আৰু আমাৰ বহুত ধুনীয়াকৈ আমাক ইনট্ৰডিউচো কৰাই প্ৰাগ নিছে, খুব বেছি ভাল লাগিছে। আৰু আশা কৰিছোঁ অডিয়েঞ্চৰ আমাৰ যিখিনি আমাৰ নতুন ইউটিউবাৰ আহিছে সকলোৱে যে অকণমান উঠাই দিয়া আশা কৰিছোঁ আমাৰ নতুন ইউটিউবাৰসকলে হয়তো বহুতো নজনা কথা জানিছে, আৰু কিবা নজনা থাকিলে নিশ্চয় আমাক মেইল কৰিলে হ'ল, মেছেজ কৰিলে হ'ল, নিশ্চয় আমি জনাবলৈ চেষ্টা কৰিম। চ' তেনেকৈ আমাৰ সকলো অসমীয়া ইউটিউবাৰ আগবঢ়াই যাব লাগিব। তো আজিৰ এই প্ৰগ্ৰামটোৰ জৰিয়তে সকলোৱে এটা মেছেজ পাব বুলি আপুনি ভাবেনে? নিশ্চয় নিশ্চয় পাব, নিশ্চয় পাব, নিশ্চয় এতিয়া প্ৰগ্ৰেম হৈ আছে ৰিচেণ্টলি, আৰু দুটামান হৈছিলে যেতিয়া হৈ আছে, খুব বেছি ভাল লাগিছে, ভাল পৰিৱেশ হৈ গৈ আছে, সকলোৱে অসমৰ মানুহে যাতে ছিৰিয়াছলি লৈছে সকলোকে, সেইটো মানে বহুত বেছি ভাল লাগিছে। আৰু ইয়াত কথাবোৰ ভাল আলোচনা হৈছে, আশা কৰিছোঁ আমাৰ আৰু যিমানবাৰ ইউটিউবাৰ আহিছে নেক্সট শ্ব'ত আমাক প্ৰাগ নিউজৰ পৰা কৈছে যে ডাঙৰকৈ এটা শ্ব' পিছত ডাঙৰকৈ শ্ব' চব ইউটিউবাৰ মিলাই এটা শ্ব' কৰিব বুলি কৈছে ভৱিষ্যতে। চ' সেইটো হ'লে আৰু বেলেগ বেলেগ ইউটিউবাৰ আহিব পাৰিব আমাৰ। চ' সকলোৰে পৰা সঁহাৰি আশা কৰিছোঁ। থেংক ইউ চ' মাছ, থেংক ইউ। তো এতিয়া আমাৰ লগত আছে অৰূপ দা, ভয়েচ আসাম চেনেলৰ তেলচুৰা বিখ্যাত চেনেলৰ অৰূপ দা আছে। তো অৰূপ দা কেনেকুৱা লাগিল? বহুত ভাল লাগিল, লাইভত ছেকেণ্ডবাৰৰ কাৰণে লাইভ কৰিলোঁ টিভিত, চ' ভাল লাগিছে আৰু কি ক'ম, ভাল লাগিছে। তো আজিৰ অনুষ্ঠানটোৰ জৰিয়তে মানে অসমৰ ইউটিউব জগতখনে তো কিবা এটা মেছেজ পাব বুলি আপুনি ভাবেনে? হয় নিশ্চয়, যিবিলাকে ইউটিউব আগৰ পৰা চাই আছে তেওঁলোকেতো গমেই পায়, যিবিলাকে টিভি চাই আছে বয়সীয়াল মানুহবিলাক আছে তেওঁলোকেও যদি এই অনুষ্ঠানটো চাই আছে তেওঁলোকে নিশ্চয় ভাবিব যে ইউটিউব কি বস্তু হয়, কেনেকৈ চলে, ক'ত পায়, মোবাইলত কেনেকৈ ইউটিউব ভিডিঅ' বনায়। চ' এইখিনি অলপ আগবাঢ়িব বুলি ভাবিছোঁ আৰু। ই উইল্ড এটা ব্লগিং চেনেলৰ জ্যোতিৰ্বন, তো কেনেকুৱা লাগিল? একচুৱেলি ফাৰ্ষ্ট টাইম হয় লাইফৰ, প্ৰথমবাৰ কৰিছোঁ এনেকুৱা। তো ইয়াতে খুব বেছি এ চি, ঠাণ্ডাত হাত চাত কঁপি গৈছে আৰু অলপ সঁচাকৈ ভয় খাইছোঁ, অকণমান ভয় খাইছোঁ আৰু ফাৰ্ষ্ট টাইম হয় এইটো। তো তোমালোকে চালা চাগে লাইভ ছেশ্যনটো যদি চাইছা টিভিত, আৰু সেয়াই আৰু আজি ভাল লাগিল, খুব ভাল লাগিল। ই আহিল, আমাৰ গোটেইবোৰ আহিছে, ডিম্পুহঁত, ফুকনদা, ভয়েচ আসাম, নাগৰিক, গোটেইবোৰ আছোঁ। অ'কে, তো তাকে ইয়াৰ চেনেলটো চাই চা, খুব ভাল লাগিছে, চাই থাকিবা এনেকৈ। অ'কে, তো আজিৰ এই অনুষ্ঠানটোৰ জৰিয়তে, আজিৰ এই প্ৰগ্ৰামটোৰ জৰিয়তে অসমৰ ৰাইজে এটা মেছেজ পাব বুলি তুমি ভাবানে? য়েছ য়েছ, মই ভাবোঁ, কাৰণ আমাৰ অসমীয়া নতুন ইউটিউবাৰ যিমানবোৰ আছে সকলোৱে এটা ভাল, তেওঁলোকৰ কাৰণে এটা নিউজ হ'ব, কাৰণ তেওঁলোকে মানে গম পাব যে ইউটিউব কৰিও এনেকৈ নিউজ চেনেল এটাই মাতিব পাৰে বা ইমানখিনি সন্মান দিব পাৰে, তো অবভিয়াছলি এটা ভাল নিউজ যাব। অ'কে, অ'কে, থেংক ইউ। তো আমাৰ লগত আছে ডিম্পু বৰুৱা, তো ডিম্পু আজি কেনেকুৱা লাগিল? ভাল লাগিছে, খুব ভাল লাগিছে। প্ৰথম নিউজত গৈছিলোঁ, এইবাৰ আহি আৰু ভাল লাগে, কাৰণ লাইভ প্ৰথমবাৰৰ কাৰণে আহিছোঁ আৰু চাব পাৰি বহুত আছে। আজিৰ এই প্ৰগ্ৰামটোৰ জৰিয়তে অসমৰ ইউটিউবাৰসকলৰ মাজত এটা মেছেজ যাব বুলি তুমি ভাবানে? নিশ্চয় যাব, সকলোৱে চেষ্টা কৰিব।